দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সংবাদ মেল সম্বোধন কৰে জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য উপদেষ্টা অধিবক্তা আনিছুল ইছলামে। দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ বহু গুৰুত্বপূৰ্ণ কাৰ্যালয় এতিয়া ধুবুৰী জিলাত থকাৰ বাবে ক্ষোভ প্ৰকাশ কৰে আনিছুল ইছলামে। কিছুমান ৰাজনৈতিক নেতাৰ হাত থকাৰ কথাও সন্দেহ প্ৰকাশ কৰে। কিন্তু দেখা যায় আউট অফ 201 রেভিনিউ ভিলেজ অনলি 37 রেভিনিউ ভিলেজ আর ফলস আন্ডার সাউথ সালমারা মানকাছ ডিস্ট্রিক্ট। এতিয়া আৰু দেখক যিটো ব্লক পি এইচ সি আছে আমাৰ সাউথ চামৰা, সেইটো আজি ধুবুৰীলৈ স্থানান্তৰিত কৰা হৈছে। এইটো ডকুমেণ্ট দেখা পাব। এনেকুৱা কণ্ডিশ্যন আমাৰ বি অ' অফিচৰ আণ্ডাৰত আপোনাৰ 39 ক্লাষ্টাৰ আছে। 39 ক্লাষ্টাৰ মানে এটা ক্লাষ্টাৰৰ আণ্ডাৰত 10টাকৈ চৰকাৰী স্কুল থাকে। এয়া 39 ক্লাষ্টাৰ আছে সাউথ চামৰা বি অ' অফিচৰ আণ্ডাৰত। কিন্তু এই 39 ক্লাষ্টাৰৰ ভিতৰত আপোনাৰ অনলি সাউথ চামৰা মানকাছৰ ডিষ্ট্ৰিক্টত 10টাহে পৰে। গতিকে এই বি অ' অফিচৰ কাম কাজ আজি ধুবুৰীত চলি আছে। এতিয়া আমাৰ যে বেংক হুকছৰ ইউনাইটেড বেংক, দক্ষিণ হালমাৰা ইকো বেংক আৰু আপোনাৰ আইতাকা ইকো বেংকো আজি ধুবুৰীত বহু বছৰৰ পৰা চলি আছে। আমাৰ সচিয়েল ওয়েলফেয়ার অফিস আজি ধুবুরীত চলি আছে। এতিয়া আমি দেখা পাও ধুবুরীত একটা সুপার ডিস্ট্রিক্ট হয়ে গেছে। আমার ধুবুরী জেলার তো নিজের অফিস আদালত ব্যাংক আছে, লগতে আমার দক্ষিণ হালমাৰা মানকাছৰ অফিস আদালত ব্যাংক স্থানান্তর করে ধুবুরীত আজি আপনার সুপার ডিস্ট্রিক্ট বলে অভিহিত করে আছে। ধুবুরীত লওয়ার কারণটা হয়েছে যে কিছু মানে নেতা পালি নেতা এই ধুবুরীত ঘর বনাইছে যাতে এওঁলোকে ধুবুরীর পৰা দক্ষিণ হালমাৰাক রাজত্ব করিব পারে। যেনেকৈ ব্রিটিশ সরকারের দিনত কলকাতার বহি জমিনদারী সকলে জমিনদারী লয়ার আসামত চলাইছিল, ঠিক তদ্রূপভাবে কিছুমান নেতায় ধুবুরীত আজি কুচ চক্রান্তভাবে আমার অফিস গৈ আজি চলাই আছে। এই সংক্রান্ত অসম চৰকাৰৰ দ্বাৰাই অলৰেডি এটা কমিটি কৰা হৈছে যাতে ফকীৰগঞ্জ, বিশিং আৰু জৰুৱা মিলি এই আমাৰ যিটো ভাৱণ্ডিৰী ডিছপুট আছে, মানে সীমান্তৰ যিটো বিবাদ আছে ধুবুৰী আৰু মানকাছৰ মাজত, এইটো নিষ্পত্তি কৰাৰ কাৰণে এটা কমিটি কৰিছে। আৰু আমি এই কমিটিৰ ছেক্ৰেটাৰীক লগ ধৰিছোঁ, অনুৰোধ কৰিছোঁ যে আপোনালোকে অতি সোনকালে এই আমাৰ এই কামখিনি কৰি দিয়ক আৰু আমাৰ ৰাইজে যাতে সহায় সহযোগিতা পায়। আৰু দেখা যায় যে আপোনালোকে ইয়াত এটা ডাঙৰ এটা প্ৰব্লেম হৈ আছে, সমস্যাৰ প্ৰব্লেম হৈ আছে। এই ফকীৰগঞ্জ জিলা পৰিষদ, বিশিং ডেভেলপমেণ্ট ব্লক আৰু জৰুৱা ডেভেলপমেণ্ট ব্লক যে বাদ দিলে এই মানুহখিনিৰ আজি এছ পি অফিচ হৈছে আপোনাৰ হাৰ্চিনিবাৰী। এই মানুহখিনিৰ এছ পি অফিচ হৈছে হাৰ্চিনিবাৰী, কিন্তু ডি চি অফিচ হৈছে এওঁলোকৰ ধুবুৰী। এই মানুহখিনি যদি আজি পুলিচ ৰেকৰ্ড বা পি আৰ চি ওলাব যায় হাৰ্চিনিবাৰীত আহিব লাগে। সেই মানুহজন, সেই একে মানুহজন যদি আজি মানে ইনকাম চাৰ্টিফিকেট ওলাব যায়, ডি চি অফিচত কিবা কাম কৰিব লগা হয়, তেনেহ'লে ধুবুৰীত আজি ব্ৰহ্মপুত্ৰ নদী পাৰ কৰি যাব লগা হয়। ধুবুৰীত যাওঁতে আমাৰ মানুহখিনিক লাগে 3 ঘণ্টা, আহোঁতে যাওঁতে 6 ঘণ্টা লাগে। এজন মানুহ ডি চি অফিচত আৰু এছ পি অফিচত যদি ডিফাৰেঞ্চ 6 ঘণ্টা 8 ঘণ্টা হয়, সেই অঞ্চলৰ মানুহ কেনেকৈ ডেভেলপ হ'ব, কেনেকৈ উন্নতি হ'ব, কেনেকৈ চৰকাৰী সা সুবিধা পাব আৰু এই মানুহখিনি কেনেকৈ আগবাঢ়ি যাব। মানকাছৰ পৰা মিজানুল ইছলাম, অসম টুডে'।